কলকাতার ভিডিও সো মই ইস্টিয়াস লগাই দিছো বহুত বেয়া অবস্থা হৈ আছে সো হেই গাইজ ওয়েলকাম জনাইছো মগ চ্যানেল আৰু মই এতিয়াহে উঠিলো আৰু বাপৰে বাহিৰত কি ধুমুহা দি আছে চাব পাৰে 123 এতিয়াহে মই উঠিলো আৰু উঠি পিনে মই যিবিলাক ষ্টেটাছ চাইছোঁ বাপৰে কি ক'ম আৰু কলকাতাৰ অৱস্থা ইমান বেয়া কলকাতাত কিয় যাব লাগে আমাৰ ইয়াৰে ওচৰে পাজাৰৰ অৱস্থাবিলাক দেখকচোন চ' মই ভাবিলোঁ ইয়াৰ ভিতৰতে মই আজি কোনো ব্লগ নহ'ব একো নহ'ব বাট ঘৰৰ ভিতৰত বহি বহি আমি খবৰবিলাকতো দিব পাৰিম চ' মই ভাবিলোঁ যে আমাৰ ঘৰৰ ওচৰতে বাপৰে ইমান বেয়াকৈ ধুমুহাইছে নাজানো প্ৰকৃতিয়ে ইমান বেয়া ৰূপ লৈছে কিয় আৰু চাব পাৰে এইটো ভিডিঅ' কলকাতাৰ ভিডিঅ' চ' মই ষ্টেটাছ লগাই দিছোঁ বহুত বেয়া অৱস্থা হৈ আছে চ' কি ক'ম বৰ্তমান সকলোৱে ষ্টেটাছ লগাই আছে কি ক'ম এইয়ে চ' সকলোৱে ভগৱানৰ ওচৰত এইখিনিয়ে কামনা কৰক যে কলকাতা বা আমাৰ ইয়াৰে অৱস্থা বা অলপ ভাল হয় ধুমুহাটো অলপ কমে আজি এটা মানে কি ক'ম বহুত ভয়ানকভাৱে ধুমুহাটো আহিছে মই উত্তপনিৰ পৰা উঠি মোবাইল দেখোঁ হাঁ 123 আৰু বাহিৰৰ চাওঁ বাপৰে আৰু হোৱাটছআপৰ ষ্টেটাছ যেতিয়া মই মেলিলোঁ বাপৰে কি ক'ম আৰু মই বাহিৰৰ অৱস্থাখিনি দেখাম চ' এক মিনিট চ' বাহিৰত এনেকুৱা ধুমুহা দি আছে কি ক'ম চ' এতিয়া বাৰু অলপ কমিল এতিয়া ভিডিঅ' বনাব লাগে যে চ' এতিয়া বাৰু অলপ কমিল বাট তথাপিও আছে পুৰা পানী পৰি আছে এণ্ড কি ক'ম মানে এইখিনি জেগাত হয় মানে জীৱনতো পানী জমা নহয় চ' আজি হৈ গৈছে এনেকুৱা পানী দিছে মানে এই বছৰত আজি ফাষ্ট হৈ গ'ল আৰু কি ক'ম আপোনাৰ একদম অৱস্থা বেয়া কৰি দিছে আৰু নাজানো কিমান দিন লাইন নাহে চ' এইটো মাৰি দিওঁ এটা কথা ভাবকচোন যে আমাৰ লাইফত কিমান জ্বৰকৈ মানে প্ৰব্লেমবিলাক আমাক এটেক কৰি আছে কাৰ পিছত কৰোণাৰ পিছত ধুমুহা এনেকুৱা মানে প্ৰব্লেমে প্ৰব্লেম মানে প্ৰব্লেম আমাক হেঁচাই আছে আমি প্ৰব্লেমৰ লগত যুদ্ধ কৰি আছোঁ চ' এইখিনিয়ে আমাৰ লাইফটো এনেকুৱা প্ৰব্লেম আহি থাকিব আমি তাৰ লগত যুদ্ধ কৰি যাব লাগিব চ' এইখিনিয়ে আৰু বেছি নকওঁ আৰু বহুত মানে সকলোৱে ধুমুহাৰ ষ্টেটাছ বাপৰে কি ক'ম আৰু নিউজতো বহুত ধুমুহাৰ ষ্টেটাছ দি আছে চ' ময়ো চালোঁ আৰু আশা কৰোঁ সকলোৱে ভালে আছে আৰু কি ক'ম আপোনালোকে যদি ভাল আছে তেতিয়াহ'লে আপোনালোকৰ ঘৰৰ ওচৰত যদি মানে গৰু ছাগলী আপোনালোকৰ বাহিৰত যিবিলাক থাকে তেওঁলোকে কিন্তু আপোনালোকৰ ঘৰৰ মানে বাৰান্দাত ঘূমি থাকে তেওঁলোকক আঁতৰাই নিদিব কাৰণ আঁতৰাই দিলে কি হয় মানে ৰাস্তাত যিহেতু চাৰি দিছে তেওঁলোকৰ গৰু ছাগলী বেছিকৈ আহে ছাগলী বা গৰু চ' আহি বাৰান্দাত যেতিয়া আমাৰ থাকে তেতিয়া আমি আঁতৰাই দিয়াৰ লগে লগে তেওঁ যাই ক'ত থাকিব এটা ভাবক আপুনি ঘৰৰ ভিতৰত লক কৰিও আপোনাৰ টিন পাত উৰাই লৈ যায় তেতিয়াহ'লে তেওঁলোকৰ অৱস্থা কি হ'ব চ' এইখিনিয়ে ক'ম আৰু আশা কৰোঁ যে ধুমুহাটো কমিব চ' বাই বাই গাইছ আৰু ঈদ আহি আছে আৰু মই এটা ভিডিঅ' বনাম ঈদ উপলক্ষে চ' ঈদ আহি আছে সকলোকে ঈদ মোবাৰক আৰু আহিব আমাৰ ঘৰলৈ ঈদ খাবলৈ আৰু কেনেকৈ আহিব নাজানো বাট ক'লোঁ আৰু আহিব বাই বাই গাইছ Anybody out there hear me?